শিৱসাগৰ জিলা প্ৰশাসনৰ উদ্যোগত শিৱসাগৰবাসী ৰাইজৰ সহযোগত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ মহাপ্ৰস্থানৰ 54 সংখ্যক দিৱসত সশ্ৰদ্ধ স্মৰণ। শিৱসাগৰ যুৱদলত জিলা প্ৰশাসনৰ উদ্যোগত সৈনিক শিল্পী বিষ্ণুৰাভা দিৱসটি উদযাপন কৰা হয়। ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ লগতে ঐতিহাসিক শিৱসাগৰ নগৰটো বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰা হয় কলাগুৰু বিষ্ণুৰাভা দিৱস। সাংস্কৃতিক কৰ্মী ৰুমিন বৰুৱাই পৰিচালনা কৰা ৰাভা দিৱসৰ অনুষ্ঠানটিত শিৱসাগৰ জিলা উপায়ুক্ত আদিত্য বিক্ৰম যাদৱে বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰতিচ্ছবিত সন্মুখত বন্তি প্ৰজ্বলন আৰু জিলা উন্নয়ন আয়ুক্ত বিতুপন নেওগে পুষ্পাঞ্জলি অৰ্পণ কৰি শ্ৰদ্ধা জ্ঞাপন কৰাৰ পিছতেই প্ৰদৰ্শন কৰা হয় আটকধুনীয়া সাংস্কৃতিক অনুষ্ঠান। উক্ত অনুষ্ঠানটিত আমন্ত্ৰিত অতিথিৰূপে অংশগ্ৰহণ কৰি বিশিষ্ট আবৃত্তিকাৰ শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সৌমাৰজ্যোতি মহন্তই সৈনিক শিল্পীগৰাকীৰ ওপৰত তত্ত্বগধুৰ বক্তব্য দাঙি ধৰাৰ লগতে কলাগুৰুৰ এটি কবিতা আবৃত্তি কৰি সকলোকে মন্ত্ৰমুগ্ধ কৰি তোলে। আন এজন অতিথি গড়গাঁও কলেজৰ অধ্যক্ষ ডক্টৰ সব্যসাচী মহন্তই কলাগুৰুৰ কৰ্মৰাজিৰ সন্দৰ্ভত আলোকপাত কৰে। আনহাতে অনুষ্ঠানটিত বিষ্ণুপ্ৰসাদ ৰাভাৰ কবিতা আবৃত্তি কৰি সকলোকে আপ্লুত কৰে বিশিষ্ট কবি অশ্ৰুমণি দত্ত ঘোষে। বিষ্ণুৰাভা দিৱস, আজি এই দিৱসটিত আমি এই মহান শিল্পীজনা জনতাৰ শিল্পী যি মানৱতাৰ হকে ওৰেটো জীৱন তেখেতে অপুৰুষাৰ্থ কৰিছিল, গীত কাব্য নাট অভিনয় সৰ্বদিশৰ পৰা অসমীয়া জাতীয় জীৱনক সমৃদ্ধ কৰাৰ ব্যক্তিসকলৰ ভিতৰত বিষ্ণুৰাভা আছিল অনন্য। আৰু বিষ্ণুৰাভাৰ যি সংস্কৃতি কৃষ্টি সম্পৰ্কে যি সুন্দৰ ব্যাখ্যা, অসমীয়া জনজীৱনৰ যিবিল মেটমৰা ভঁৰাল, এই ভঁৰালটোক তেখেতে উদ্ধাৰ কৰি জনজীৱনৰ কাৰণে মেলি দিয়াৰ ক্ষেত্ৰত তেখেতে যি অৰিহণা আগবঢ়ালে অসমীয়া জাতিয়ে কেতিয়াও পাহৰিব নোৱাৰে। আজি তেখেতৰ মৃত্যু দিৱসৰ পবিত্ৰ স্মৃতিত আমি আহ্বান জনাইছোঁ যে ৰজাঘৰ প্ৰজাঘৰ সকলোৱে বিষ্ণুৰাভাক স্মৰণ কৰিছে, এয়া ভাল কথা, কিন্তু বিষ্ণুৰাভাৰ আদৰ্শৰে আমি কি ধৰণে ধাৱমান হ'ম সেয়াহে সময়ৰ দাবী। আৰু মই নতুন প্ৰজন্মকো আহ্বান জনাইছোঁ যে বিষ্ণুৰাভাৰ যি অপূৰ্ব সম্ভাৰ তেখেতে যি আমাৰ অসমীয়া জাতীয় জীৱনলৈ দি গ'ল। শিৱসাগৰৰ পৰা অমৃত কুমাৰ শৰ্মাৰ এক বিশেষ প্ৰতিবেদন নিউজ নাও।